আইসো পরবর্তী খবরলৈ করিমগঞ্জৰ সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা মানিক সাহাৰ সিনহাৰ নামৰ একৰকী ট্ৰাক চালকক ইতিমধ্যে আৰক্ষী আটক কৰিছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q5050 গাঞ্জাখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু করিমগঞ্জৰ সুৰাইবাৰীত এই বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী অভিযান চলাইছিল অভিযানৰ সময়তে সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা আৰু মানিক সিনহা নামৰ এজন ট্ৰাক চালকক আটক কৰিবলৈ সক্ষম হৈছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ মই পুনৰবাৰ জনাই দিছো NL01Q5050 গাঞ্জাখিনিৰ বজাৰৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আইসো পরবর্তী খবরলৈ করিমগঞ্জৰ সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা মানিক সাহাৰ সিনহাৰ নামৰ একৰকী ট্ৰাক চালকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q5050 গাঞ্জাখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু করিমগঞ্জৰ সুৰাইবাৰীত এই বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে অভিযান চলাইছিল অভিযানৰ সময়তে সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা আৰু মানিক সিনহা নামৰ এজন ট্ৰাক চালকক আটক কৰিবলৈ সক্ষম হৈছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ মই পুনৰবাৰ জনাই দিছো NL01Q5050 গাঞ্জাখিনিৰ বজাৰৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আইসো পরবর্তী খবরলৈ করিমগঞ্জৰ সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা মানিক সাহাৰ সিনহাৰ নামৰ একৰকী ট্ৰাক চালকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q5050 গাঞ্জাখিনিৰ বজাৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু করিমগঞ্জৰ সুৰাইবাৰীত এই বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে অভিযান চলাইছিল অভিযানৰ সময়তে সুৰাইবাৰীত বুজন পৰিমাণৰ গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে এখন ট্ৰাকৰ পৰা উদ্ধাৰ কৰা হৈছে 3 টনৰ অধিক গাঞ্জা আৰু মানিক সিনহা নামৰ এজন ট্ৰাক চালকক আটক কৰিবলৈ সক্ষম হৈছে জব্দ কৰা ট্ৰাকখনৰ নম্বৰ মই পুনৰবাৰ জনাই দিছো NL01Q5050 গাঞ্জাখিনিৰ বজাৰৰ মূল্য হৈছে প্ৰায় 3 কোটি 30 লাখ টকা ঘটনাৰ সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।